নমস্কাৰ মই দিগন্ত আজি আমি এই ভিডিঅ'টোৰ মাধ্যমেৰে দশম শ্ৰেণীৰ ইংৰাজী পাঠ্যপুথিৰ দ্বিতীয় পাঠ লং ৱাক টু ফ্ৰীডম শীৰ্ষক পাঠটোৰ পৰা কেইটামান অতি দৰকাৰী আৰু কমন শৰ্ট কুৱেশ্যন আলোচনা কৰিম। প্ৰশ্নোত্তৰসমূহ ইংৰাজী আৰু অসমীয়া দুইটা ভাষাতে আলোচনা কৰি বুজাই দিম যাতে তোমালোকৰ বুজাত সুবিধা হয়। প্ৰশ্নোত্তৰসমূহ ভালদৰে আয়ত্ত কৰিবলৈ তোমালোকে এই ভিডিঅ'টো সম্পূৰ্ণ কৰি শেষলৈকে চাবা। ভিডিঅ'টোৰ পৰা উপকৃত হ'লে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিবা। চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই দৰকাৰী আৰু তথ্য সমৃদ্ধ ভিডিঅ'ৰ নটিফিকেশ্যন পাবলৈ চেনেলটো সাবস্ক্ৰাইব কৰি লোৱা। ইয়াৰ আগতে এই পাঠৰ সাৰাংশ দৰকাৰী এমচিকিউ প্ৰশ্নোত্তৰ পাঠভিত্তিক প্ৰশ্নোত্তৰ চমু প্ৰশ্নোত্তৰ দীঘল প্ৰশ্নোত্তৰ আলোচনা কৰা ভিডিঅ'ৰ লিংক ডেছক্ৰিপশ্যনত আছে। ভিডিঅ'সমূহ যদি চোৱা নাই চাই ল'বা, তোমালোকৰ প্ৰস্তুতি কৰাত সহায় হ'ব। বলা এতিয়া বেছি পলম নকৰি প্ৰশ্নোত্তৰসমূহ আলোচনা কৰোঁ। কুৱেশ্যন নম্বৰ 1 হু ৱাজ নেলছন মেণ্ডেলা? For how many years did he spend in prison? প্ৰশ্নটো বুজি লোৱা। নেলছন মেণ্ডেলা কোন আছিল? তেওঁ কিমান বছৰ সময় কাৰাগাৰত কটাইছিল? উত্তৰটো হ'ব নেলছন মেণ্ডেলা was the first black president of South Africa. Nelson Mandela was a South African anti-apartheid revolutionary, political leader and philanthropist who served as president of South Africa from 1994 to 1999. He spent 30 years in prison. নেলছন মেণ্ডেলা দক্ষিণ আফ্ৰিকাৰ প্ৰথম কৃষ্ণাংগ ৰাষ্ট্ৰপতি আছিল। নেলছন মেণ্ডেলা দক্ষিণ আফ্ৰিকাৰ এজন বৰ্ণ বৈষম্য বিৰোধী বিপ্লৱী ৰাজনৈতিক নেতা আছিল, যিয়ে 1994 চনৰ পৰা 1999 চনলৈকে দক্ষিণ আফ্ৰিকাৰ ৰাষ্ট্ৰপতি হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। তেওঁ 30 বছৰ সময় কাৰাগাৰত কটাইছিল। কুৱেশ্যন নম্বৰ 2 হোৱাট টুক প্লেচ অন 10 মে 1994? 1994 চনৰ 10 মে তাৰিখত কি হৈছিল? আনসাৰটো হ'ল 10 May 1994 is a historic day for South Africa because on that day the inauguration ceremony of the South Africa's first democratic and non-racial government took place. Nelson Mandela became the first black president of the country. A large number of international leaders and dignitaries gathered for the first time in South Africa. 1994 চনৰ 10 মে তাৰিখটো দক্ষিণ আফ্ৰিকাৰ বাবে এটা ঐতিহাসিক দিন আছিল, কাৰণ সেইদিনা দক্ষিণ আফ্ৰিকাৰ প্ৰথমখন গণতান্ত্ৰিক আৰু অবৰ্ণবাদী চৰকাৰৰ উদ্বোধনী অনুষ্ঠান অনুষ্ঠিত হৈছিল। সেইদিনা নেলছন মেণ্ডেলাই দেশৰ প্ৰথমজন কৃষ্ণাংগ ৰাষ্ট্ৰপতি হিচাপে শপত গ্ৰহণ কৰিছিল। দক্ষিণ আফ্ৰিকাত প্ৰথমবাৰৰ বাবে বৃহৎ সংখ্যক আন্তঃৰাষ্ট্ৰীয় নেতা আৰু গণ্যমান্য ব্যক্তিৰ সমাগম হৈছিল। কুৱেশ্যন নম্বৰ 3 Where did the ceremonies take place? Why did the ceremonies was so important? অনুষ্ঠানটো ক'ত অনুষ্ঠিত হৈছিল? অনুষ্ঠানটো কিয় ইমান গুৰুত্বপূৰ্ণ আছিল? আনসাৰটো হ'ব The ceremonies took place in the lovely sandstone amphitheater in Pretoria in South Africa. The ceremonies were so important because these were meant for the celebration of the victory of the South African natives over the ruling whites and for the installation of South Africa's first ever democracy. উদ্বোধনী অনুষ্ঠানটো দক্ষিণ আফ্ৰিকাৰ প্ৰেটৰিয়া স্থিত শিলবালিৰে নিৰ্মিত এটা সুন্দৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত হৈছিল। এই অনুষ্ঠানটো গুৰুত্বপূৰ্ণ আছিল কাৰণ দক্ষিণ আফ্ৰিকাৰ স্থানীয় কৃষ্ণাংগ লোকসকলে শাসকীয় বগা লোকসকলৰ ওপৰত জয়লাভৰ উদযাপনৰ বাবে আৰু দক্ষিণ আফ্ৰিকাৰ প্ৰথম গণতন্ত্ৰ স্থাপনৰ বাবে আয়োজন কৰা হৈছিল। কুৱেশ্যন নম্বৰ 4 হু ৱেৰ দি আদাৰ পাৰ্চন হু টুক অথ এলং উইথ নেলছন মেণ্ডেলা? প্ৰশ্নটো বুজি লোৱা। নেলছন মেণ্ডেলাৰ সৈতে শপত গ্ৰহণ কৰা আন ব্যক্তিসকল কোন আছিল? আনসাৰটো হ'ল অন 10 May 1994 besides Nelson Mandela, 2 other persons took oath. They were Mr. de Klerk was first sworn in as second deputy president, then Thabo Mbeki was sworn in as first deputy president respectively. In the end, Nelson Mandela was sworn in as the first black president of the Republic of South Africa. 1994 চনৰ 10 মেৰ দিনাখন নেলছন মেণ্ডেলাৰ উপৰিও আন দুজন ব্যক্তিয়ে শপত গ্ৰহণ কৰে। তেওঁলোক আছিল মিষ্টাৰ ডি ক্লাৰ্ক, প্ৰথমে দ্বিতীয় উপ ৰাষ্ট্ৰপতি হিচাপে তেওঁ শপত গ্ৰহণ কৰিছিল। তাৰপিছতে থাবু বেকিয়ে ক্ৰমে প্ৰথম উপ ৰাষ্ট্ৰপতি হিচাপে শপত গ্ৰহণ কৰে। শেষত নেলছন মেণ্ডেলাই দক্ষিণ আফ্ৰিকাৰ প্ৰথম কৃষ্ণাংগ ৰাষ্ট্ৰপতি হিচাপে শপত গ্ৰহণ কৰে। কুৱেশ্যন নম্বৰ 5 হোৱাট ডিড মেণ্ডেলা মিন ৱেন হি মেনশ্যনড এন এক্সট্ৰাঅৰ্ডিনাৰী হিউমেন ডিজাষ্টাৰ? এক অসাধাৰণ মানৱীয় যন্ত্ৰণা কথাষাৰ উল্লেখ কৰি মেণ্ডেলাই কি বুজাব বিচাৰিছিল? আনসাৰটো হ'ব by using an extraordinary human disaster
Mandela referred to the practice of policy of apartheid in South Africa. During this, there was racial segregation based on color, and the blacks suffered a lot. They were not allowed to enjoy freedom or any right in their own land. এক অসাধাৰণ মানৱীয় যন্ত্ৰণা এই কথাষাৰ উল্লেখ কৰি মেণ্ডেলাই দক্ষিণ আফ্ৰিকাৰ বৰ্ণ বৈষম্যৰ নীতি প্ৰথাৰ কথা উল্লেখ কৰিছিল। এই সময়ছোৱাত দেহৰ বৰণৰ ওপৰত ভিত্তি কৰি বৰ্ণগত পৃথকীকৰণ হৈছিল আৰু কৃষ্ণাংগ লোকসকলে বহুত যন্ত্ৰণাৰ ভুক্তভোগী হৈছিল। তেওঁলোকক নিজৰ দেশতে স্বাধীনতা বা কোনো অধিকাৰ উপভোগ কৰিবলৈ দিয়া হোৱা নাছিল। Question number 6. Why did Mandela thank the international leaders for? মেণ্ডেলাই আন্তঃৰাষ্ট্ৰীয় নেতাসকলক কিয় ধন্যবাদ জনাইছিল? আনসাৰটো হ'ব Mandela felt very privileged to welcome the international leaders at inauguration of the newly elected government. He thanked the international leaders for taking possession with the people of South Africa and showing their respect to newly born free democratic nation. নৱনিৰ্বাচিত চৰকাৰৰ উদ্বোধনী অনুষ্ঠানত আন্তঃৰাষ্ট্ৰীয় নেতাসকলক আদৰণি জনাই মেণ্ডেলাই নিজকে অতি সৌভাগ্যৱান বুলি অনুভৱ কৰিছিল। তেওঁলোকে দক্ষিণ আফ্ৰিকাৰ জনসাধাৰণৰ সৈতে শোভাযাত্ৰাত অংশগ্ৰহণ কৰাৰ কাৰণে আৰু নৱগঠিত গণতান্ত্ৰিক দেশখনৰ আৰু চৰকাৰখনৰ প্ৰতি সন্মান প্ৰদৰ্শন কৰাৰ বাবে আন্তঃৰাষ্ট্ৰীয় নেতাসকলক ধন্যবাদ জ্ঞাপন কৰিছিল। Question number 7. What ideals does Mandela set out for the future of South Africa? দক্ষিণ আফ্ৰিকাৰ ভৱিষ্যতৰ বাবে মেণ্ডেলাই কি আদৰ্শ দাঙি ধৰিছিল? আনসাৰটো হ'ব Mandela had big hope for the bright future of South Africa. He dreamt of a society where there would be no discrimination based on gender or racial origins. He pledges to liberate all South Africans from the continuing bondage of poverty, deprivation, suffering, gender and other discrimination. দক্ষিণ আফ্ৰিকাৰ উজ্জ্বল ভৱিষ্যতৰ বাবে মেণ্ডেলাৰ বৃহৎ সপোন আছিল। তেওঁ এনে এখন সমাজৰ সপোন দেখিছিল য'ত লিংগ বা বৰ্ণগত উৎপত্তিৰ ভিত্তিত কোনো বৈষম্য নাথাকিব। তেওঁ দক্ষিণ আফ্ৰিকাৰ সকলো লোকক বা সকলো নাগৰিকক দৰিদ্ৰতা, বঞ্চনা, দুখ কষ্ট, লিংগ বা অন্যান্য বৈষম্যৰ অবিৰত বন্ধনৰ পৰা মুক্ত কৰাৰ প্ৰতিশ্ৰুতি দিছিল। Question number 8. What spectacular show was displayed by the South African jets, helicopters and troop carriers on this important ceremony? এই গুৰুত্বপূৰ্ণ অনুষ্ঠানত দক্ষিণ আফ্ৰিকাৰ জেট বিমান, হেলিকপ্টাৰ আৰু সৈন্য বাহিনীৰ জাহাজসমূহে কি দৰ্শনীয় প্ৰদৰ্শন কৰিছিল? আনসাৰটো হ'ব The spectacular array of South African jets, helicopters and troop carriers demonstrated perfect formation over the Union buildings. It was not only a display of pinpoint precision and military force, but a demonstration of military's loyalty to democracy and to the new government that had been freely and fairly elected. দক্ষিণ আফ্ৰিকাৰ জেট, হেলিকপ্টাৰ আৰু সৈন্য বাহিনীৰ জাহাজবোৰে প্ৰেক্ষাগৃহৰ ওপৰৰ আকাশত এক মনোমোহা প্ৰদৰ্শন কৰিছিল। ই কোনো যুদ্ধৰ বাবে প্ৰস্তুতি বা সামৰিক শক্তিৰ প্ৰদৰ্শন নাছিল। ই কেৱল গণতন্ত্ৰ আৰু মুক্তভাৱে আৰু ন্যায্যভাৱে নিৰ্বাচিত হোৱা নৱগঠিত চৰকাৰৰ প্ৰতি সামৰিক বাহিনীৰ আনুগত্যৰ প্ৰদৰ্শন আছিল। Question number 9. What did the military generals do? মিলিটাৰী জেনেৰেলসকলে কি কৰিছিল? আনসাৰটো হ'ব On the day of the inauguration, the highest military generals of the Defense Force of South Africa saluted Nelson Mandela and pledged their loyalty towards him. This was of great significance because there was a sense in their attitude, as during the apartheid regime, those same generals would have arrested him. উদ্বোধনী অনুষ্ঠানৰ দিনা দক্ষিণ আফ্ৰিকাৰ প্ৰতিৰক্ষা বাহিনীৰ সৰ্বোচ্চ সামৰিক জেনেৰেলসকলে নেলছন মেণ্ডেলাক চেলুট কৰিছিল আৰু তেওঁৰ প্ৰতি আনুগত্য প্ৰকাশ কৰাৰ প্ৰতিশ্ৰুতি দিছিল। এইটো অতিশয় তাৎপৰ্যৰ আছিল কাৰণ তেওঁলোকৰ মনোভাৱৰ পৰিৱৰ্তন ঘটিছিল কাৰণ বৰ্ণ বৈষম্যৰ সময়ত সেই একেখিনি জেনেৰেলে তেওঁক সন্মান জনোৱাৰ পৰিৱৰ্তে গ্ৰেপ্তাৰ কৰিলেহেঁতেন। Question number 10. How had the military generals' attitude changed and why? মিলিটাৰী জেনেৰেলসকলৰ মনোভাৱ কেনেকৈ সলনি হৈছিল আৰু কিয়? আনসাৰটো মন কৰিবা The military generals saluted Nelson Mandela and promised their support to the newly formed democratic government of South Africa. Their attitude has changed because earlier they were under the rule of white supremacy. Now, with the abolition of apartheid and the formation of a democratic government, their attitude has also completely changed. সামৰিক বাহিনীৰ জেনেৰেলসকলে নেলছন মেণ্ডেলাক চেলুট কৰিছিল
আৰু দক্ষিণ আফ্ৰিকাৰ নৱগঠিত গণতান্ত্ৰিক চৰকাৰখনক সমৰ্থন কৰাৰ প্ৰতিশ্ৰুতি দিছিল। তেওঁলোকৰ মনোভাৱ সলনি হৈছিল কাৰণ আগতে তেওঁলোক বগা আধিপত্যৰ শাসনৰ অধীনত আছিল। এতিয়া বৰ্ণ বৈষম্য বিলুপ্তিৰ লগে লগে আৰু গণতান্ত্ৰিক চৰকাৰৰ গঠনৰ লগে লগে তেওঁলোকৰ মনোভাৱো সম্পূৰ্ণৰূপে সলনি হৈছিল। Question number 11. State the two national anthems. Why were they sung? জাতীয় সংগীত দুটা উল্লেখ কৰা। জাতীয় সংগীত দুটা কিয় পৰিবেশন কৰা হৈছিল? আনসাৰটো মন কৰিবা। On the day of the inauguration, two national anthems were sung. Koji Sikelele Africa was sung by the whites, and this theme, the old anthem, was sung by the blacks. These two anthems were sung to symbolize equality among the blacks and whites and the end of the apartheid. উদ্বোধনী অনুষ্ঠানৰ দিনা দুটা জাতীয় সংগীত গোৱা হৈছিল। কজি চিকেলেলি আফ্ৰিকা আফ্ৰিকাৰ বগাসকলে গাইছিল আৰু দিছ টিম আফ্ৰিকাৰ পুৰণি সংগীতটো কৃষ্ণাংগ লোকসকলে গাইছিল, মানে কলা লোকসকলে গাইছিল। এই সংগীত দুটা কৃষ্ণাংগ আৰু বগা মানুহৰ মাজত সমতা আৰু বৰ্ণ বৈষম্যৰ অন্ত পৰাৰ প্ৰতীক হিচাপে গোৱা হৈছিল। তোমালোকৰ হয়তো খেলিমেলি লাগিছে কাৰণ সংগীত দুটাৰ বানান দুটা বেলেগ বেলেগ আছে আৰু মই বেলেগকৈ উচ্চাৰণ কৰিছোঁ বা স্কুলত তোমালোকক বেলেগকৈ কৈছে, হয়নে? এইটো মন কৰিবা। প্ৰথম সংগীতটো নকচি বা এনকচি নহয়, এইটো কজি বুলি উচ্চাৰণ কৰা হয়। কজি অৰ্থাৎ গড মানে ঈশ্বৰ। চিকেলেল নহয়, চিকেলেলি বুলি কোৱা হয়, অৰ্থাৎ ব্লেছ মানে মংগল কৰক। আফ্ৰিকা বুলি যে আছে এইটো কেৱল আফ্ৰিকা বুলি কোৱা হয়। কজি চিকেলেলি আফ্ৰিকা ইয়াৰ অৰ্থ হ'ল ঈশ্বৰে আফ্ৰিকাৰ মংগল কৰক। কৃষ্ণাংগ লোকসকলে গোৱা সংগীতটোক ডাইচ টিম নহয় দিছ টিম বুলি উচ্চাৰণ কৰা হয়। দিছ টিম অৰ্থাৎ আফ্ৰিকাৰ স্থানীয় ভাষাত আফ্ৰিকাৰ কণ্ঠ বুজায়। এতিয়া তোমালোকে বুজিলানে? Question number 12. How was Mandela overwhelmed with a sense of history? ইতিহাসৰ কথা কোৱাৰাই মেণ্ডেলা কেনেকৈ আপ্লুত হৈছিল? আনসাৰটো হ'ব মেণ্ডেলা thought of history, then he went into the past. He thought of the better Anglo-Boer world. Before his own birth, the white-skinned peoples of South Africa had patched up their differences, created a system of racial domination over the black people on their own land. In the last decade of the 20th century, he saw that system was overturned and replaced, so he was overwhelmed with a sense of history. মেণ্ডেলাই ইতিহাসৰ কথা ভাবিছিল, তাৰপিছত তেওঁ অতীতলৈ গৈছিল। তেওঁ তিক্ত এংলো-বয়াৰ যুদ্ধৰ কথা ভাবিছিল। তেওঁৰ নিজৰ জন্মৰ আগতে দক্ষিণ আফ্ৰিকাৰ বগাচালৰ লোকসকলে নিজৰ মতানৈক্যৰ ক্ষতিসাধন কৰিছিল। নিজৰ মাটিত কৃষ্ণাংগ লোকসকলৰ ওপৰত বৰ্ণবাদী আধিপত্যৰ ব্যৱস্থা গঢ়ি তুলিছিল। 20 শতিকাৰ শেষৰ দশকত তেওঁ দেখিছিল যে সেই বৰ্ণবাদী আধিপত্যৰ ব্যৱস্থাটো সলনি কৰি এটা নতুন নিয়ম প্ৰৱৰ্তন কৰা হৈছিল, য'ত সকলো লোকৰ সমান অধিকাৰ আৰু মৰ্যাদা ন্যায্য কৰা হৈছিল। গতিকে তেওঁ ইতিহাসৰ কথা কোৱাৰাই আপ্লুত হৈছিল। Question number 13. How did Mandela describe the system of government in his country in the final decade of the 20th century? 20 শতিকাৰ অন্তিম দশকত মেণ্ডেলাই নিজৰ দেশৰ শাসন ব্যৱস্থাৰ বৰ্ণনা কেনেকৈ কৰিছিল? আনসাৰটো হ'ব Mandela described the system of government in his country in the first decade that black people were dominated by the white people on their own land. They were pushed to a limit. But in the final decade, that system has been overturned forever and replaced by one that has equal rights and freedom, regardless of the color of their skins. 20 শতিকাৰ প্ৰথম দশকত মেণ্ডেলাই তেওঁৰ দেশৰ চৰকাৰৰ ব্যৱস্থাসমূহৰ বিষয়ে বৰ্ণনা কৰিছিল যে কৃষ্ণাংগ লোকসকলক নিজৰ মাটিত বগা মানুহৰ আধিপত্য বিস্তাৰ কৰা হৈছিল, তেওঁলোকক দাগ হিচাপে গণ্য কৰা হৈছিল। কিন্তু 20 শতিকাৰ অন্তিম দশকত সেই ব্যৱস্থাটো চিৰদিনৰ বাবে নাইকিয়া হৈছিল আৰু তাৰ ঠাইত এনে ব্যৱস্থা প্ৰৱৰ্তন কৰা হৈছিল য'ত দেশৰ সকলো নাগৰিকে সম অধিকাৰ আৰু স্বাধীনতা উপভোগ কৰিব পাৰিছিল। Question number 14. What did Mandela think of the patriots of Africa and of himself? আফ্ৰিকাৰ দেশপ্ৰেমিকসকলৰ বিষয়ে আৰু নিজৰ বিষয়ে মেণ্ডেলাই কি ভাবিছিল? আনসাৰটো হ'ব Mandela thought that he is simply the sum of all the African patriots. He combined himself with all those people. They fought for the country's freedom. They belonged to the times before him. They suffered for the freedom of the country and sacrificed their lives. He is pained that he is not able to thank them, and they could not see what their sacrifices had wrought. মেণ্ডেলাই ভাবিছিল যে তেওঁ আফ্ৰিকাৰ দেশভক্তসকলৰ ভিতৰতে এজন।
সেই সকলো মানুহৰ লগত তেওঁ নিজকে একত্ৰিত কৰে। তেওঁলোকে দেশৰ স্বাধীনতাৰ বাবে যুঁজিছিল, দেশৰ স্বাধীনতাৰ বাবে কষ্ট ভোগ কৰি নিজৰ প্ৰাণ আহুতি দিছিল। মেণ্ডেলাই দুখিত অনুভৱ কৰিছিল কাৰণ তেওঁ তেওঁলোকৰ ত্যাগৰ বাবে তেওঁলোকক ধন্যবাদ জ্ঞাপন কৰিব পৰা নাছিল আৰু তেওঁলোকৰ বলিদানে দেশৰ বাবে কি কঢ়িয়াই আনিছিল সেয়া দেখিবলৈ সম্ভৱ নহ'ল। আজি আমি 14টা প্ৰশ্নৰ উত্তৰ আলোচনা কৰিলোঁ। এনেদৰে প্ৰতিটো পাঠৰ বহুতো নতুন নতুন দৰকাৰী প্ৰশ্নোত্তৰবোৰ আলোচনা কৰিয়ে থাকিম। ভিডিঅ'সমূহ যদি উপযোগী হ'ব বুলি ভাবা নটিফিকেশ্যন পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা। আজি আলোচনা কৰা প্ৰশ্নোত্তৰসমূহ তোমালোকে বুজি পালানে নাই কমেণ্ট কৰি জনাবা। প্ৰশ্নোত্তৰসমূহ যদি লিখি ল'ব বিচৰা ডেছক্ৰিপশ্যনত লিংক এটা আছে, তাৰ পৰা তোমালোকে প্ৰশ্নোত্তৰসমূহ লিখি ল'ব পাৰিবা। তোমালোকৰ ইংৰাজী পাঠ্যপুথিৰ চিলেবাছত থকা প্ৰতিটো গল্প আৰু কবিতাৰ সাৰাংশ, শাৰী অনুসাৰে অসমীয়ালৈ ব্যাখ্যা, পাঠভিত্তিক প্ৰশ্নোত্তৰ, চুটি প্ৰশ্নোত্তৰ, MCQ প্ৰশ্নোত্তৰ, দীঘল প্ৰশ্নোত্তৰ, পৰীক্ষাৰ বাবে সকলো দৰকাৰী প্ৰশ্নোত্তৰ, গ্ৰামাৰ আৰু ৰাইটিং ছেকশ্যন, এনেবোৰ বিষয়ত বহুতো ভিডিঅ' প্ৰস্তুত কৰি পৃথকে প্লেলিষ্ট বনাই থৈছোঁ। ডেছক্ৰিপশ্যনত লিংকবোৰ আছে, তোমালোকে ভিডিঅ'সমূহ চাবা। আজিলৈ ভিডিঅ'টো ইমানতে এৰিলোঁ। বন্ধু বান্ধৱীৰ লগতো এই ভিডিঅ'টো শ্বেয়াৰ কৰিবা আৰু ভিডিঅ'টোৰ বিষয়ে নিজৰ মতামত দিবলৈ নাপাহৰিবা। অতি সোনকালে আন এটা আকৰ্ষণীয় বিষয়ৰ সৈতে পুনৰ লগ পাম। ধন্যবাদ।